স্বাধীনতা দিবস উপলক্ষে মার্ঘেরিটা মহকুমা ভিত্তিক তর্ক প্রতিযোগিতা। মার্ঘেরিটা শিক্ষাখণ্ডৰ অন্তৰ্গত বিদ্যালয়সমূহৰ শিক্ষাৰ্থীৰ মাজত এক তৰ্ক প্ৰতিযোগিতা অনুষ্ঠিত হয়। মার্ঘেরিটা পাব্লিক উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ সভাগৃহত অনুষ্ঠিত তৰ্ক প্ৰতিযোগিতাত মার্ঘেরিটা শিক্ষাখণ্ডৰ অন্তৰ্গত বহুকেইখন বিদ্যালয়ৰ প্ৰতিযোগীয়ে অংশগ্ৰহণ কৰে। তৰ্ক প্ৰতিযোগিতাখনত বিচাৰক হিচাপে উপস্থিত থাকে মার্ঘেরিটা মহাবিদ্যালয়ৰ প্ৰবক্তা দেৱজ্যোতি ভট্ট আৰু অসমীয়া বিভাগৰ মুৰব্বী অধ্যাপক ডক্টৰ ৰমেন হাজৰিকা। প্ৰতিযোগীসকলৰ পৰা মাজৰ পৰা চাৰিগৰাকী প্ৰতিযোগীক জিলা পৰ্যায়ৰ তৰ্ক প্ৰতিযোগিতালৈ নিৰ্বাচিত কৰা হয়। মানে কি বুলি ক'ম, কলকলীয়াকৈ কথা কোৱাৰ, কেতিয়াবা মিছা কথা এটাও কেতিয়াবা বহুতে বহুত যুক্তিৰে সৈতে এনেকুৱাকৈ প্ৰতিষ্ঠা কৰি দিয়ে যে যিটো শুদ্ধ যেন লগা হয়। এতিয়া শেহত দামিনী মুৰা তেওঁ বক্তব্য ৰাখিছে, তেওঁ কথা কোৱাৰ কৌশলটো ভাল হৈছে, কিন্তু তেওঁ সপক্ষে কৈছেনে বিপক্ষে কৈছে কথাষাৰ মানে সমস্যা হৈ পৰিছে। তেওঁ সপক্ষেই কথাখিনি উপস্থাপন কৰিবলগীয়া হৈছে, মানে পৰিৱেশ তাৰমানে সুৰক্ষা কৰিবই লাগিব, পৰীক্ষাটো পৰিৱেশটো ঠিক কৰি ৰাখিবই লাগিব, এই দিশখিনি। আৰু তোমালোকৰ মাজৰ পৰা দুজন দুজনকৈ ইয়াৰ পৰা নিৰ্বাচন জিলালৈ নিৰ্বাচন হ'ব বা নিৰ্বাচন কৰা হৈছে। কিন্তু কথা হ'ল, জিলা পৰ্যায়ৰ প্ৰতিযোগিতাটো অকণমান বহল ভিত্তিত হ'ব আৰু তাত প্ৰতিযোগী ভালেখিনি থাকিব। গতিকে যিটো বিষয় দিয়া হ'ব সেই বিষয়টো তোমালোকে আগতে ভালদৰে অধ্যয়ন কৰি ল'বা আৰু কিদৰে প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিব পাৰি। সেই টনেলিটিটো তোমালোকে চাবা যে তোমালোকে কথা কোৱা এনেকুৱা লাগিব নালাগে যে তোমালোকে পঢ়ি আছা। স্পিকিং ইজ ডিফাৰেণ্ট ফ্ৰম ৰিডিং, অ'কে? ইউ আৰ নট ৰিডিং হিয়াৰ, ইউ আৰ স্পিকিং। কাগজ ল'ব পাৰা, কাগজ লোৱা ইজ নট এ বিগ ইছ্যু। তোমালোকে কেতিয়াবা ষ্টেটিষ্টিক্স এটা কনচাল্ট কৰিলা, পইণ্ট এটা কনচাল্ট কৰিলা, বাট দেন স্পিক, কথা কোৱা, পঢ়িবলৈ অহা নাই, বুজি পাইছা? চ' এইখিনিয়ে মেইন কথা। এণ্ড অলৱেজ বি কনফিডেণ্ট, যি কথা কৈছা ভেৰি কনফিডেণ্ট। প্ৰেজেঞ্চ অফ মাইণ্ডটোও লাগে, কাৰণ তোমালোকে ছেকেণ্ড স্পীকাৰ হওক, থাৰ্ড স্পীকাৰ হওক, যেতিয়া বেলেগে কোৱাৰ পিছত কোৱা, তোমালোকে যদি পিন পইণ্ট কৰিব পাৰা যে এইটো কথা কৈছে, এইটো একচুৱেলি নহয় আৰু কিয় নহয় সেই বস্তুটো কিন্তু ক'ব লাগিব তোমালোকে উইথ ফেক্টছ, উইথ ষ্টেটিষ্টিক্স, উইথ এক্সাম্পলছ। চ' এইখিনিয়ে মোৰ ক'ব লগা কথা। থেংক ইউ পাৰ্টিচিপেট কৰাৰ কাৰণে। পাৰ্টিচিপেট উদ্যোগত যি জিলাভিত্তিক তৰ্ক প্ৰতিযোগিতাৰ আয়োজন হৈছে তালৈ আমাৰ মার্ঘেরিটা শিক্ষাখণ্ডৰ তৰফৰ পৰা নিৰ্বাচিত প্ৰতিযোগী পঠিয়াবলৈ আমি আজি মার্ঘেরিটা শিক্ষাখণ্ডত তৰ্ক প্ৰতিযোগিতাৰ আয়োজন কৰা হৈছিলে। আৰু এই তৰ্ক প্ৰতিযোগিতাত আমাৰ চাৰিগৰাকী আমি নিৰ্বাচিত প্ৰাৰ্থী প্ৰতিযোগী হিচাপে আমি প্ৰেৰণ কৰিছোঁ। আৰু এই অনুষ্ঠানভাগি খুব সুন্দৰভাৱে আয়োজন কৰাৰ বাবে আমি এই বিদ্যালয়খনৰ কৰ্তৃপক্ষৰ লগতে মার্ঘেরিটা মহাবিদ্যালয়ৰ দুয়োগৰাকী বিচাৰকদ্বয়ক আমাৰ তৰফৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ। মুঠতে 8 প্ৰতিযোগী আমাৰ এই কাৰ্যসূচীত তেওঁলোকে অংশগ্ৰহণ কৰিছিলে, তেওঁলোকে প্ৰতিযোগিতাত ভাগ লৈছিলে। আৰু এই 8 মাজৰ পৰা আমি 2 সপক্ষে আৰু 2 বিপক্ষে ছাত্ৰ ছাত্ৰী নিৰ্বাচিত কৰি জিলা পৰ্যায়লৈ পঠিয়াইছোঁ। মার্ঘেরিটা শিক্ষাখণ্ডৰ তৰফৰ পৰা যিটো বিষয়ৰ ওপৰত আজি তৰ্ক প্ৰতিযোগিতা হ'ল আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ মাজত, বিশেষকৈ 9 শ্ৰেণীৰ পৰা উচ্চতৰ মাধ্যমিক 1ম বাৰ্ষিকলৈকে, গতিকে আমি যিসকল ছাত্ৰ ছাত্ৰীয়ে ইয়াত অংশগ্ৰহণ কৰিলে আমি শ্ৰোতা হিচাপে কিংবা আমি বিচাৰক হিচাপে সন্তুষ্ট হৈছোঁ। খুব কম সময়ৰ ভিতৰতে তেওঁলোকে বিষয়টোৰ ওপৰত আচলতে তথ্য দাঙি ধৰিবলগীয়া, যুক্তি দাঙি ধৰিবলগীয়া হৈছে। গতিকে তেওঁলোকক আমি আমাৰ ফালৰ পৰা আচলতে সদনত বা বিধানসভাত কেনেকৈ যুক্তি প্ৰদৰ্শন কৰে, বিষয় কেনেকৈ উপস্থাপন কৰে আৰু তাক কেনেকৈ খণ্ডন কৰিব লাগে, তাৰ ওপৰতো আমাৰ মোৰ সহকৰ্মী দীপজ্যোতি ভট্ট তেওঁলোকক বুজাই দিছে। আৰু আমাৰ ফালৰ পৰা তেওঁলোকক আচলতে আগবঢ়াই নিব লাগে শিশুসকলক, আমাৰ ছাত্ৰ ছাত্ৰীসকলক এই দিশত, তেওঁলোকেই আমাৰ ভৱিষ্যত যিহেতু। গতিকে চৰকাৰী যি প্ৰচেষ্টা, তেওঁ চৰকাৰী প্ৰচেষ্টাই তেওঁলোকক এই দিশবিলাকতো আগবাঢ়িবৰ কাৰণে যিহেতু চেষ্টা কৰিছে, গতিকে আমি তেওঁলোকক এই অংশত পাই, তেওঁলোকক আগবঢ়াই দিবলৈ পাই আমি ধন্য হৈছোঁ। আৰু তেওঁলোকৰ যুক্তি শুনি আমিও তেওঁলোকৰ ভৱিষ্যত দেখিছোঁ বা ভাল হ'ব বুলি আশা কৰিছোঁ। ধন্যবাদ। মার্ঘেরিটাৰ পৰা অৰুণ ভূঞাৰ ৰিপৰ্ট, অসম টুডে'।